চল্লিশ কোটি টকাৰ কৰ ফাঁকি দিয়া গোচৰত এইবাৰ ইডিৰ হাতত গ্ৰেপ্তাৰ সুৰা মাফিয়া ৰাজেশ জালান। বুধবাৰে জেৰাৰ বাবে মাতি আনি ৰাজেশ জালানক গ্ৰেপ্তাৰ। আদালতত হাজিৰ কৰি জালানক জিম্মাত ললে ইডিয়ে। আবকাৰী, কোষাগাৰ আৰু বেংক বিষয়াৰে মিলি ৰাজেশ জালানে আত্মসাত কৰিছিল চৰকাৰৰ ঘৰৰ প্ৰায় চল্লিশ কোটি টকা। এই গোচৰত চি আই ডিয়ে ইতিমধ্যে চাৰ্জশ্বীট দাখিল কৰিছে ৰাজেশ জালানৰ বিৰুদ্ধে। অমৰেন্দ্ৰ নাথ, প্ৰাঞ্জল বৰুৱা, বন্তি গগৈ পেগুৰ বিৰুদ্ধেও দাখিল হৈছে চাৰ্জশ্বীট। এই গোচৰত জালানৰ লগতে সকলোৱে জামিন লাভ কৰে, কিন্তু কেইমাহমান জামিনত থকাৰ পিছত ৰাজেশ জালান আকৌ পৰিল জালত। এইবাৰ ইডিয়ে গ্ৰেপ্তাৰ কৰিলে সুৰা মাফিয়াজনক। ঊনৈশ কোটি ছয়াশী লাখ টকাৰ আবকাৰী কৰ আৰু প্ৰায় বাইশ কোটি টকাৰ ভেট আত্মসাতৰ গোচৰত ৰাজেশ জালানক গ্ৰেপ্তাৰ এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ। দুহেজাৰ পোন্ধৰ চন পৰ্যন্ত ৰাজেশ জালানে আবকাৰী বিষয়াৰ লগত মিলিত হৈ সংঘটিত কৰিছিল এই বিয়াগুম কেলেংকাৰী। এতিয়া লক্ষণীয় হ'ব এই গোচৰত বাকী অভিযুক্তসকলৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে ইডিয়ে। কেমেৰা পাৰ্চন উজ্জ্বল দাসৰ সৈতে মাধৱ দাস, DY 365।